নমস্কাৰ বন্ধু বান্ধৱীসকল, উত্তৰ পূৰ্বাঞ্চল আৰু অসমৰ প্ৰধান উৎসৱ আৰু লোকনৃত্যসমূহৰ কথা আমি এই ভিডিঅ'টিত আলোচনা কৰোঁ। আহকচোন, হৰ্ণবিল উৎসৱ, হৰ্ণবিল ফেষ্টিভেল, ইট ইজ ছেইড টু বি ফেষ্টিভেল অফ ফেষ্টিভেলছ। নাগালেণ্ডৰ কহিমাত প্ৰতি বছৰ ডিচেম্বৰৰ 1-10 তাৰিখলৈ এই উৎসৱ পালন কৰা হয়। এই উৎসৱলৈ দেশী বিদেশী বহু পৰ্যটক আহে। নগাসকলৰ বাৰে ৰহণীয়া কৃষ্টি সংস্কৃতি ইয়াত প্ৰদৰ্শিত কৰা হয়। আৰু গ্ৰেট হৰ্ণবিলটো অৰুণাচল প্ৰদেশৰ ৰাজ্যিক পক্ষী, এইটো কথা আপোনালোকৰ মনত ৰাখিবৰ অৰ্থে ইয়াত উল্লেখ কৰা হৈছে। ব্লিটজ ট্ৰেগোপান, হৰ্ণবিল উৎসৱ, হৰ্ণবিল পক্ষী আৰু নাগালেণ্ডৰ ৰাজ্যিক পক্ষী। ইয়াৰ পিছত ৰংখেৰ, ৰংখেৰ কাৰ্বিসকলৰ উৎসৱ। ইয়াক দেহাল বুলি কোৱা হয়, কামৰূপ মেটটোত, বা দেওশাল, কাৰ্বিসকলৰ ৰংখেৰ। আৰু মেঘালয়ত আৰ ভৈ বুলিও ইয়াক কোৱা হয়। ফাগুনৰ সোম আৰু মঙলবাৰে ইয়াক পালন কৰা হয় গাঁৱৰ সৰ্বাংগীন উন্নয়নৰ হকে। আৰ নাম তামোল, ভগৱানৰ মেল সেইদিনাখনি পতা হয়। আৰু চমাংকান, মৃতকৰ উৎসৱ, কাৰ্বিসকলে পালন কৰে খাচী জয়ন্তীয়া গাৰোসকলৰ দৰে একেই, আৰু তেওঁলোকে পুনৰ জন্মত বিশ্বাস কৰে, নৃত্য গীত ইয়াত উদযাপন কৰা। ৱাংগালা ফেষ্টিভেল অফ ফেষ্টিভেল যিদৰে কোৱা হয় হৰ্ণবিলক, সেইদৰে ইয়াক ফেষ্টিভেল অফ 100 ড্ৰামছ, 100টা ঢোলৰ ফেষ্টিভেল বুলি কোৱা হয়। ইয়াক ই কৃষিভিত্তিক উৎসৱ, ইয়াক পালন কৰা হয় মেঘালয়ৰ গাৰো সমাজৰ মাজত। আৰু ভগৱানক চান গদক, সূৰ্যক উপাসনা কৰা হয় খেতি চপোৱাৰ পাছত কাতি মাহত। মিমকুট মিজোৰামত পালন কৰা হয়। ইয়াৰ পিছত আমি মিমকুটৰ বিষয়ে অলপমান আলোচনা কৰোঁ। আহক, মিমকুট আগষ্ট আৰু ছেপ্টেম্বৰ মাহত পালন কৰা হয় মিজোৰামত। খেতি চপোৱাৰ ঠিক পাছতেই, যেতিয়া মাকৈ খেতি চপোৱা হয়, আফটাৰ দ্য হাৰ্ভেষ্টিং অফ মাইজ, এইটো মিজোৰামত পালন কৰা হয়। লগতে কুকি, নাগালেণ্ডৰ কুকিসকলেও এইটো উৎসৱ পালন কৰে, কিন্তু মূলতঃ চাপৰ কুট বুলি আছে। মাৰ্চ মাহত ঝুম খেতি কৰাৰ পিছত মিজোৰামতো এইটো পতা হয়। ঝুম খেতিৰ পাছত চাপচাৰ বা চাপৰ কুট আৰু মিমকুট মিজোৰামৰ কৃষিভিত্তিক উৎসৱ। গাৰিয়া পূজা ত্ৰিপুৰাত পালন কৰা হয় বহাগৰ 7 দিনৰ পৰা, 7th day of month বৈশাখ, আৰু কুকুৰা বলি দিয়া হয়। লৰ্ড ভগৱান গাৰিয়াৰ নামত এই উৎসৱ পালন কৰা হয়। স্থানীয় জনগোষ্ঠী, ত্ৰিপুৰাৰ যি এথনিক গ্ৰুপ আছে, সেই তেওঁলোকে এই উৎসৱ পালন কৰে, মূল উৎসৱ। চলুং, অৰুণাচল প্ৰদেশৰ আদি ট্ৰাইবসকলে 1st week of September, ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহত এই উৎসৱ পালন কৰে। আৰু ই বীজ সিঁচাৰ উৎসৱ, হাৰ্ভেষ্ট ফেষ্টিভেল। নংখ্ৰেম ডান্স, নংখ্ৰেমটো মেঘালয়ৰ এটা লোকনৃত্য হয়। নংখ্ৰেম ডান্স, ই নৃত্য উৎসৱৰ লগত জড়িত। গতিকে আমি উত্তৰ পূৰ্বাঞ্চলৰ ভালেকেইটা উৎসৱৰ কথা বৰ্তমানলৈকে গম পালোঁ। আলি আই লিগাং, আলি আই লিগাং ফাগুনৰ প্ৰথম বুধবাৰে মিচিং জনগোষ্ঠীয় লোকসকলে পালন কৰে। ই কৃষিভিত্তিক উৎসৱ, ইয়াত ঐনিতম গীত পৰিৱেশন কৰা হয়। লগতে যিটো তেওঁলোকৰ লোকনৃত্য গুমৰাং, গুমৰাগ লোকনৃত্য ইয়াত প্ৰদৰ্শিত হয়। আৰু ই বীজ সিঁচা উৎসৱ, আৰু মিচিংসকলৰ পৌৰাগ, একেদৰে পৌৰাগ মিচিংসকলে পালন কৰে আহিন কাতি মাহত আহুদান চপাই, ইও কৃষকৰ লগত জড়িত উৎসৱ। আৰু ডাবুৰ পূজা প্ৰতি বছৰে গাঁৱত অকায় অমংগল দূৰ কৰিবৰ কাৰণে মিচিংসকলে পালন কৰে। গুমৰাগ নৃত্যৰ কথা আমি মিচিং জনগোষ্ঠীৰ লগত জড়িত বুলি জানো। বাগৰুম্বা
বড়োসকলৰ এটা লোকনৃত্য। বাগৰুম্বা মানে পখিলাৰ দৰে চেও দি দি নচা। আৰু বড়োসকলে আৰনাই দখনা, মহিলাসকলে পুৰুষসকলৰ আৰনাই পিন্ধি পখিলাৰ দৰে চেও দি দি নাচে, কাৰণে বাগৰুম্বা বুলি কয়। আৰু তেওঁলোকে বিহু বৈশাখু বুলি কয়। আৰু বাথৌ বা শিৱৰ যি অৱতাৰ তাক পূজা কৰে। সিজু আৰু তুলসী গছত তেখেতলোকে চাকি আৰু ধূপ জ্বলায়। খেৰাই পূজা বড়োসকলে কৰে। খেৰাই ঢাল তৰোৱাল লৈ কৰা এটা লোকনৃত্য। তেখেতলোকৰ উপাস্য দেৱতাক শিৱৰাই বা বাথৌ বৰাই বুলি কয়। ভঠেলি ধৰ্ম বিশ্বাসৰ লগত জড়িত নথকা এটা উৎসৱ। কামৰূপৰ উত্তৰ পাৰত ভঠেলি, দক্ষিণ পাৰত হৰি বা সুৱেৰী, মঙলদৈ আৰু গোৱালপাৰাত কুঁৱৰী বা ঠায়ে ঠায়ে দেউল বুলি কয়। বহাগ বিহুৰ সমসাময়িক বিহুৰ বিকল্প বুলি কয়। বাঁহ পুতি পূজা কৰা হয়। হাজোৰ ওচৰৰ পাউৰীত ইয়াৰ উৎসৱ অতি উল্লেখযোগ্য। মেডাম মেফি আহোমসকলে মৃতকৰ বা উপৰি পুৰুষৰ সোঁৱৰণ কৰি পতা উৎসৱ। ইয়াত মূলত 31 জানুৱাৰীৰ দিনাখনি ইয়াক সমগ্ৰ অসমতেই পালন কৰা হয়। মেডাম মেফি মহোহো আঘোণৰ পূৰ্ণিমাৰ দিনা মহ খেদাবৰ বাবে নামনি অসমৰ ডেকাসকলে যি চোতালত জুই ধৰি আৰু হুঁচৰি গোৱাৰ দৰে উৎসৱ পালন কৰে তাক মহোহো উৎসৱ বুলি কোৱা হয়। আঘোণৰ পূৰ্ণিমাৰ দিনা পালন কৰে। বহুৱা নৃত্য উজনিৰ সোণোৱাল কছাৰীসকলৰ এটা উল্লেখযোগ্য নৃত্য, লোকনৃত্য। হাইডাং আৰু হিলালী গীত উজনিৰ সোণোৱাল কছাৰীসকলে পৰিৱেশন কৰে। ইয়াত কছাৰী জাতিৰ ইতিহাসৰ কথা গীতত গোৱা হয়। ঝুমৰ অসমৰ চাহ জনজাতিসকলৰ নৃত্য। ভাদ মাহৰ শুক্লা একাদশীত উদযাপিত কৰম পূজাৰ অংগ, স্ত্ৰী প্ৰধান। লগতে মাঘৰ সংক্ৰান্তিৰ দিনা টুচু পূজা চাহ জনগোষ্ঠীয় লোকসকলে পালন কৰে। ইয়াত মাদলৰ চেৱে চেৱে নাটিকাই নাচে। দেউৰী বিহু। দেউৰীসকলে বিহুৰ পাছৰ বুধবাৰৰ পৰা বিহু আৰম্ভ কৰে। একেদৰে মৰাণসকলে বুধবাৰৰ পৰা আৰম্ভ কৰে। 3 বছৰৰ মূৰত মৰাণসকলে হুঁচৰি গায়। হাজংসকলে বিহুক লেৱাটনা বোলে। ৰাভাসকলে বাইচাগু বোলে। ডিমাচা লোকসকলে বুচু বুলি কয়। দেওধনী প্ৰাচীন নৃত্য। শক্তিৰ উপাসনাৰ বাবে এই নৃত্য কৰা হয়। নাচনী বা দেওধায়ে এই নৃত্য কৰে। তাম্ৰেশ্বৰী, কেঁচাইখাটি বা মনসা পূজাত এই নৃত্য উদযাপিত কৰা হয়। উত্তৰ কাছাৰৰ কছাৰী পুৰুষসকলেও এয়া পালন কৰে। অম্বুবাচী মেলা আহাৰৰ 7 তাৰিখৰ দিনা সমগ্ৰ অসমত অম্বুবাচী উদযাপন কৰা হয়। 3 দিন ধৰি কামাখ্যাৰ দুৱাৰ বন্ধ থাকে। কামৰূপত ইয়াক আমটি বুলিও কোৱা হয়। অম্বুবাচী বা ছাঠ বুলিও ইয়াক কোৱা হয়। হুদুমদেউৰ পূজা পশ্চিম গোৱালপাৰাৰ ধৰ্মীয় অনুষ্ঠান। চ'ত মাহত অনাবৃষ্টি হ'লে এই উৎসৱ পালন কৰা হয়। মূলতঃ নাৰী কেন্দ্ৰিক। অমাৱস্যাৰ দিনা হুদু চৰাই ধৰি আনি গীত গোৱা হয়, যিসমূহ গীত গোৱালপৰীয়া লোকগীতৰ অবিচ্ছেদ্য অংগ। কাৰ্বিসকলৰ ৰংখেৰ চমাংকনৰ দৰে দেহাল বা দেওশাল উৎসৱ অতি গুৰুত্বপূৰ্ণ। গাঁৱৰ সৰ্বাংগীন উন্নয়নৰ হকে ফাগুণৰ সোম আৰু মঙলবাৰে এই উৎসৱ পালন কৰা হয়। আৰু আৰনাম তামোল অৰ্থাৎ গাঁৱত ভগৱানৰ মেল ইয়াত পতা হয়। ৰাভাসকলে বিহু পালন কৰে, তাক বৈশাখু বোলে। ডিমাচাসকলে বুচু বুলি কয়। নামনি অসমত বিহুক বৰদুমাহী বুলি কয়, মানুহৰ বিহুক। গোৱালপাৰাত বিহুৱা বুলি কয়। মৰাণসকলে বুধবাৰৰ পৰা পালন কৰে। হাজংসকলে লেৱাটনা বুলি কয়। ভৈয়ামৰ টাই বৌদ্ধসকলে পইচাংকেন বোলে। ফাট বিহু ঢকুৱাখানাৰ চাৰিকৰীয়া নদীৰ পাৰৰ মহুলি চাপৰিত আহোমৰ দিনৰ পৰা 1200 শতিকাৰ পৰা পালন কৰি অহা হৈছিলে। কিন্তু বৰ্তমান আধুনিক ৰূপটো 19 শতিকাত পায়। চাৰিকৰীয়া নদীৰ পাৰৰ মহুলি চাপৰিত ড্ৰাইজিং ফেষ্টিভেল। আই নদীৰ পাৰত চিৰাং জিলাত
হাগ্রামা ব্রিজ বুলি এখন আছে, তার কাষতেই ডিসেম্বর মাহত সপ্তাহজোড়া দিনেরে পালন করা হয়। আর মূলত স্থানীয় যুবসকলক অর্থনৈতিকভাবে সবল করবর কারণে আর পর্যটনের বৃদ্ধির বাবে এই উৎসব প্রতি বছরে পালন করা হয়। ভূটানের পৰা উলাই অহা মানাহ নদীর এখন উপনয় আই চিরাং জেলাত এই উৎসব উলহ মালহেৰে পালন করা হয়। ই আধুনিক উৎসবের একটা রূপ। বন্ধু বান্ধবী সকল, ভিডিওবোৰ যদি চাই ভাল পাইছে তেতিয়াহলে চ্যানেলটো সাবস্ক্রাইব করে দিব আর এইদরে নতুন নতুন ভিডিও পাই থাকিব। ধন্যবাদ।